Subscribe কৰক Aakhol the Assamese Kitchen channel to bell icon to press কৰক latest video notification পোন প্ৰথমে পাবলৈ Hello everyone মোৰ আগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅটো আৰম্ভ কৰিবলৈ লৈছো আজি আপোনালোকলৈ আগবঢ়াম খুব সুন্দৰ এটা মিঠাই ৰেচিপি গতিকে দেৰি নকৰি আমি আগবাঢ়ো এটা ৰেচিপিটোলৈ আজি মই বনাবলৈ লৈছো কালাকান্দ মিঠাই কালাকান্দ মিঠাই বনাবৰ কাৰণে এয়া মই লৈ লৈছো 3 পোৱা মান গাখীৰ আৰু গাখীৰখিনি এতিয়া মই চানা উলিয়াই লম ফালি পেলাই ইয়া দি দিছো নেমু ৰস গাখীৰখিনি উতলা হতে এনেকে মই গাখীৰখিনি ফালি লম এয়া নেমু ৰস দিয়াৰ লগে লগে গাখীৰখিনি ফাটি আহিছে আৰু অলপ উতলাই পেলাই মই আৰু অলপ ভালকৈ ফালি লম ফালি পেলাই মই চানাখিনি উলিয়াই লম মই ইয়াত এফাল নেমুৰ ৰস ব্যৱহাৰ কৰিছো আৰু আগতে মই গাখীৰখিনি উতলাই লৈছো যেতিয়া ভালকৈ গাখীৰখিনি উতল আহিছে তেতিয়া নেমুৰ ফালৰ ৰসখিনি মই ইয়াত দি দিছো আৰু ইয়াত সুন্দৰকৈ চানাখিনি উলাই গৈছে গাখীৰখিনি ফালি পেলাই এতিয়া আৰু অকমান সময় উতলাই লম যাতে যিখিনি আছে সেইখিনিও সম্পূৰ্ণকৈ ফাটি যায় এইখিনি ফালি হৈ গল এতিয়া মই এনেকৈ বাটি এটা লৈ লৈছো আৰু তাত এনেকৈ কটনৰ ৰুমাল এখন দি লৈছো এতিয়া যিখিনি গাখীৰ ফালি লৈছিলো সেইখিনি ইয়াত মই বাকি দিম চানাখিনি উলিয়াই লবৰ কাৰণে যাতে পানীখিনি এক্সট্ৰাকে উলাই যায় আৰু চানাখিনি কাপোৰখনত যাতে ৰৈ যায় এয়া মই গুটেইখিনি বাকি দিছো গুটেইখিনি মই ৰুমালখনত বাকি দিলো এতিয়া চানাখিনি ধুনীয়াকৈ ৰুমালখনত ৰখি গল আৰু পানীখিনি উলাই পেলাই বাটিটোত ৰৈ গল এতিয়া ভিডিঅ'ত দেখুৱাৰ ধৰণে মই এনেকৈ টুপুলা এটা কৰি লৈছো ৰুমালখন অলপ গৰম হৈ আছে যিহেতু অকমান দিগদাৰো হৈছে তথাপি মই এখিনি চেপি দিম টুপুলাটো যাতে চানাখিনিত থকা পানীখিনি আৰু ভালকৈ উলাই যায় এতিয়া পানীখিনি মই বাটিটোৰ পৰা পেলাই দিলো আৰু এতিয়া যেহেতু গাখীৰখিনি ফালিবৰ কাৰণে নেমু ব্যৱহাৰ কৰিছিলো নেমুৰ গোন্ধটো যাতে ৰখি নাযায় তাৰ কাৰণে মই চানাখিনি ভিডিঅ'ত দেখুৱাৰ ধৰণে পানী ঢালি পেলাই অকমান এনেকৈ জুবুৰে জুবুৰে ধুই লম আকৌ একে ধৰণে টুপুলা এটা নিচিনা কৰি লৈ পেলাই এই ধৰণেৰে মই জুবুৰে জুবুৰে দিছো যাতে নেমুৰ গোন্ধটো গুছি যায় ধুই পেলাই হৈ গল এতিয়া মই আকৌ এনেকৈ টুপুলা কৰি লৈছো আৰু পানীখিনি পেলাই দি এখন লৈছো চাকনি এই চাকনিখনৰ ওপৰত টুপুলাটো এইদৰে থৈ দিছো যাতে যিখিনি অকণ অকণ আছে সেইখিনিও সম্পূৰ্ণকৈ নিগৰি উলাই যায় এইখিনি এতিয়া মই 1 ঘণ্টাৰ কাৰণে পানী নিগৰাই ৰাখি দিলো এটা সম্পূৰ্ণকৈ পানীখিনি উলাই যোৱাৰ পিছত টুপুলাটো মই উলিয়াই লৈছো আৰু এখন প্লেটত এই চানাখিনি মই উলিয়াই লম খুব সুন্দৰকৈ পানীখিনি উলাই গল চানাখিনিৰ পৰা এতিয়া এইখিনি মই এনেকৈ ভাঙি দিছো এইখিনি মিক্সিটো মাৰি গুড়া কৰি ল'ব পৰা যায় নহলে হাতেৰেও কৰি ল'ব পৰা যায় মই অলপ অলপকৈ ভাঙি এটা মিক্সিত দি সম্পূৰ্ণকৈ গুড়া কৰি লম যাতে গুড়া হৈ যায় আৰু গুটা গুটি যাতে ৰখি নাযায় তাৰ কাৰণে মিক্সিত দিব নিবিচাৰিলে হাতেৰেও গুড়া কৰি ল'ব পাৰে এয়া গুড়া কৰি লোৱা হৈ গল এইখিনি মই এতিয়া এখন প্লেটত উলিয়াই লৈছো এতিয়া মই গেছত লো ফ্লেমত কেৰাহী এটা গৰম কৰি লৈছো আৰু ইয়াত দিছো 1 চামুচতকৈ অলপ কম ঘিউ আৰু ইয়াত এতিয়া মই গাখীৰৰ চানাখিনি দি দিছো এটা 2 মিনিট মান এখিনি ভাজি ল'ব লাগিব ঘিউতে যাতে কেঁচা গোন্ধটো গুছি যায় এই কালাকন্দ মিঠাইবিধ এই ধৰণে বনাবলৈ একেবাৰে সহজ আপোনালোকে বনাই চাব পাৰে
একদম সহজতে বনাব পাৰে আৰু খাবলৈও বহুত ভাল হয়। এতিয়া এইখিনি ভাজি লোৱা হৈ গৈছে। এতিয়া মই লৈছোঁ 1 কাপ মিল্ক মেড আৰু প্ৰয়োজন অনুসৰি মই ইয়াত ব্যৱহাৰ কৰিম। এয়া মই আধা কাপ ব্যৱহাৰ কৰিলোঁ। ভালকৈ লৰাই দিছোঁ আৰু মই ফ্লেমটো লতে ৰাখিছোঁ। এইখিনি ধুনীয়াকৈ এতিয়া মিলাই দিব লাগিব যাতে গোটাখিনি আটাইখিনি ভাঙি যায়, ধুনীয়াকৈ গোটেইখিনি মিহলি হৈ যায়। এই মিল্ক মেড দি বনোৱা কালাকন্দ মিঠাইটো খাবলৈ বিৰাট টেষ্টি হয়। ঘনাই ঘনাই লৰাই থাকিব লাগিব যাতে লাগি নাযায়। এয়া মই ধুনীয়াকৈ গোটা হৈ থকাখিনি ভাঙি দিলোঁ আৰু অলপ ডাঠ হৈ আহিবলৈ ধৰিছে। আপোনালোকে পৰিমাণবোৰ কম বেছিও কৰিব পাৰে। মোৰ ইয়াত 1 কাপ মিল্ক মেড প্ৰয়োজন নহ'লে আধাতকৈ অকণমান বেছি প্ৰয়োজন হৈছে। ইয়াত চেনিও ব্যৱহাৰ কৰিবলৈ দৰকাৰ নপৰে যিহেতু মিল্ক মেডটো মিঠাই হয়। আৰু এতিয়া দিছোঁ 3টা ইলাইচি আৰু ইয়াত আপোনালোকে ড্ৰাই ফ্ৰুটছো ব্যৱহাৰ কৰিবলৈ পাৰে, সেইটো অপচনেল হয়। মই ব্যৱহাৰ কৰা নাই বাৰু ড্ৰাই ফ্ৰুটছ। এতিয়া এখন ষ্টিলৰ কাঁহীত মই ঘি অকণমান দি লগাই লৈছোঁ আৰু এই মিশ্ৰণখিনি ডাঠ হৈ অহাত মই গেছ অফ কৰি দিলোঁ আৰু মিশ্ৰণখিনি মই কাঁহীখনত উলিয়াই ল'লোঁ। এতিয়া মই কাঁহীখনৰ এটা চাইডে গোটেইখিনি মিলাই পেলাই এই ধৰণেৰে চেপেটাকৈ বহাই লৈছোঁ। এইখিনি এতিয়া গৰম হৈ থাকোঁতেই মই কাটি লৈছোঁ নিজৰ শ্বেপ অনুসৰি। এয়া কাটি লোৱা হৈ গ'ল। এতিয়া এইখিনি মই 1 ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখিম, তাৰপিছত খাব পৰা হৈ যাব আমাৰ কালাকন্দ মিঠাই। এয়া 1 ঘণ্টাৰ পিছত মই উলিয়াই আনিছোঁ, দেখিছেনে কিমান সুন্দৰ হৈছে কালাকন্দ মিঠাইবিধ। গতিকে একেবাৰে সহজতে এই ধৰণেৰে কালাকন্দ মিঠাই বনাই খাই চাবচোন, টেষ্টটো বিৰাটেই ভাল হয়। যিহেতু ইয়াত মিল্ক মেড ব্যৱহাৰ কৰা হয়, বহুত সুন্দৰ হয় খাবলৈ। গতিকে আজিৰ ৰেচিপিটো ইমানেই আছিলে, কেনেকুৱা পালে আপোনালোকে জনাবচোন। যদি চাই ভাল পালে তেনে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু আপুনি যদি মোৰ চেনেলটো নতুন তেনে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সোনকালে পায়। গতিকে আজিলৈ ইমানেই। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।